সৌন্দৰ্য প্ৰকাশনৰ ক্ষেত্ৰত এটা ট্ৰেইন আহিছিল আজি দুই তিনি বছৰ আগতে, সেইটো গুৱাহাটীৰ পৰা আৰম্ভ হৈছিলে। তাৰ আগতে অসমত নাছিলে, ভাৰতৰ বিভিন্ন ঠাইত আছিলে, বিদেশত আছিলে। আৰু পোনপ্ৰথমবাৰৰ বাবে নগাঁৱত কে জি নেইল ষ্টৰী আহি আছে, আৰু ইয়াত বিশেষকৈ নেইল এক্সটেনশ্যন, নেইল আৰ্ট, এটা নতুন এটা আৰ্ট আহি আছে ইতিমধ্যে। সেই আৰ্টটো ইতিমধ্যে বহুত জনপ্ৰিয় হৈছে আৰু মহিলাৰ ক্ষেত্ৰত বিশেষভাৱে জনপ্ৰিয়, কিয়নো বহু মহিলাৰ ক্ষেত্ৰত নখ বহুত সৰু হয়, তেখেতসকলক অলপমান দীঘল কৰিব বিচাৰে, তেখেতসকলৰ ক্ষেত্ৰত এইটো এটা সুন্দৰ প্ৰয়াস হ'ব। আৰু লগতে যিসকলে ভাবে যে নখত অলপমান আৰ্ট কৰোঁ, তেখেতসকলৰ কাৰণে এইটো এটা সুবিধা ল'ব পাৰে। আৰু বিশেষকৈ দুৰ্গা পূজা উৎসৱ হওক, বিহু হওক, বা বিয়া বাৰু যিমানবিলাক আছে, সেই সকলো ক্ষেত্ৰতে বিশেষভাৱে নেইল এক্সটেনশ্যন, নেইল আৰ্ট বহুত দৰকাৰ হৈ পৰিছে। আৰু মাইনুৰ ক্ষেত্ৰত ক'বই নালাগে, মাইনু এটা ফেশ্বন জগতৰ এটা নাম আছে, আৰু মাইনু ইতিমধ্যে অসমলৈ বিভিন্ন খিতাপ অৰ্জন কৰি আহিছিল, বিভিন্ন পুৰস্কাৰ বুটলিবলৈ সক্ষম হৈছিলে। আৰু মাইনু পদক্ষেপৰ নগাঁৱত পোনপ্ৰথমবাৰৰ বাবে এটা নেইল এটা কে জি নেইল ষ্টৰী আহিছে, আৰু মই আশাবাদী যে এইখনে এটা জোৱাৰ লগাব আৰু নগাঁৱত যিমান নাৰী আছে, যিমান মহিলা, সকলো লোক ওলাই আহিব, আৰু নেইল এক্সটেনশ্যন, নেইল আৰ্টৰ যি নতুন এটা ট্ৰেণ্ড, সেই ট্ৰেণ্ডত সকলো ভূমিকা ল'ব। কে জি নেইল ষ্টৰ আজি অপেন কৰা হ'ল, কেনেকুৱা ধৰণৰ মানে ব্যৱস্থা, বা ধৰক কেতিয়াবা এনেকুৱা অৰ্ডাৰতে বিয়া বাৰু ক্ষেত্ৰত কেনেকুৱা ধৰণৰ সুবিধা দিব পৰা পষ্ট কেনেকুৱা ধৰণৰ? হয়, নমস্কাৰ, মই মাইনু দেৱী। আপোনালোকক জনাবলৈ পাই সুখী হৈছোঁ যে নগাঁও মাজমজিয়াত মই এটা কে জি নেইল ষ্টৰী বুলি এখন নেইল এক্সটেনশ্যনৰ শ্বপ আজি অপেনিং কৰিছোঁ। আৰু অপেনিং কৰিছে আমাৰ অসমীয়া দুগদুগী মানে জনপ্ৰিয় ফেশ্বন ডিজাইনাৰ আমাৰ উৎপল দায়ে অপেনিং কৰিছে। আৰু ইয়াতে হ'ব আপোনাৰ নেইল এক্সটেনশ্যন, মানে আপোনাৰ নখৰ যিকোনো আৰ্ট হ'ব। আৰু জানেই আজিকালি ফেশ্বনৰ যুগ, গতিকে ফেশ্বনৰ নখকেইটা যদি আমি ধুনীয়াকৈ নাৰাখোঁ ভাল নালাগে। আৰু দিয়কচোন, নিজকে যদি আমি সজাই পৰাই ৰাখিব পাৰোঁ তেতিয়া মনটোও আমাৰ ভাল লাগে, আৰু যিকোনো দুখ বা মানে একো বাধাই আমাক প্ৰতিক্ৰিয়া কৰিব নোৱাৰে। গতিকে ঠিক তেনেদৰে নখকেইটাও যদি আমি ধুনীয়াকৈ সজাই পৰাই ৰাখিব পাৰোঁ তেতিয়াহ'লে সুন্দৰ লাগে, হয়নে? ঠিক তেনেকৈ মই আজি দোকানখন অপেনিং কৰিলোঁ। দুটা ইয়াত ট্ৰেইনিঙো হ'ব আৰু ইয়াত ৱৰ্কো হ'ব। অলৰেডি দুটা মানে মোৰ বেটছ গৈছে, আৰু গুৱাহাটীতো এটা বেটছ গৈছে। গতিকে আপোনালোকে কোনোবাই যদি ইয়াতে কৰিব আহিব পাৰে, তেন একেবাৰে মানে উলিয়াবলৈ একো দিগদাৰ নাই,
এইটো মৰিগাঁও চেণ্টিকেটৰ একদম লগতে হয়, ওচৰত আছে আপোনাৰ নাইটিংগেল ৰেষ্টুৰেণ্ট আৰু চালমন জুৱেলাৰী আছে। উলিয়াব একেবাৰে দিগদাৰ নহয়, গতিকে আহিব আৰু মোক কণ্টেক্ট কৰিব পাৰে, নাম্বাৰটো লৈ আপোনালোকে কণ্টেক্ট কৰি আহিব। নগাঁও প্ৰথমবাৰ কৰিছে নহয়? হয়, নগাঁও প্ৰথমবাৰ কাৰণে হৈছে। দা কেজিনেলি ষ্টৰী বুলি আছে দোকানখন, আপুনি সবৰে চালে গম পাব। পেজো আছে, পেজত ধুনীয়া ধুনীয়া আপোনালোকৰ ডিজাইনবিলাক আছে, ডিজাইনবিলাক চাই মোক অৰ্ডাৰ কৰিব পাৰে বা হোম চাৰ্ভিছো হ'ব, গোটেইখিনি সুবিধা আমাৰ ইয়াতে আছে।